Hello students, welcome back. So আমি এতিয়া ফার্স্ট চ্যাপ্টার সেকেন্ড ইয়াৰৰ যেটো দৰকাৰ সেইটো আমি এটা স্টার্ট কৰিম আৰু সেই চ্যাপ্টাৰটো লিখা আছে কি লিখিলো মই বোৰ্ডত the chapter is electrostatics. Electrostatics আমি স্টার্ট কৰিম দে ঠিক আছে Electrostatics is the first chapter and it is a huge chapter, you know. This chapter you have to study in by dividing the chapter in some category. প্ৰথম আমি electric force পঢ়িম, after that electric field, then field due to point charge, dipole and plane sheet এখিনি পঢ়িম আমি তাৰমানে force পঢ়িম, then after that আমি field পঢ়িম. After that we are going to study potential. তাৰপিছত আমি পঢ়িম capacitor বা capacitance. So this chapter is a huge chapter. So আমি step by step chapterটো শেষ কৰি গৈ থাকিম. So this is electrostatics, the chapter. মই direct chapter to start কৰিছো. তাৰ আগত আৰু এটা কথা কৈছো মই তোমালোকক. You have studied the chapter gravitation in your first year. There you have studied gravitational field intensity, gravitational potential, gravitational potential energy. The same concept you have to study here, but the thing is that in this case তোমালোকৰ কি থাকিব ইয়াত তোমালোকৰ অকল এটাই কথা থাকিব সেইটো হয় যে ইয়াত আহিব electrostatic force, electrostatic field, electrostatic potential অকল নামটো চেঞ্জ হৈ যাব গ্ৰেভিটেশনত যেনেকৈ তোমালোকে ইউজ কৰিছিলা because of the mass is the quantity which is responsible for the gravitational force আৰু ইয়াত electrostatics chapter 2 the quantity which is responsible for electrostatics সেই গোটেই চ্যাপ্টাৰটো হ'ল সেই চ্যাপ্টাৰটোৰ মেইন যেটো হিৰো সেইটো হ'ল CHARG কি লিখিলো আমি চার্জ से शुरू चार्ज में खत्म এনেকে কথাটো দে চার্জৰ পৰা আৰম্ভ আৰু চার্জৰ লগতে গোটে কাহানী কৰি পেলাই আমি চ্যাপ্টাৰটো পঢ়িব লাগিব ঠিক আছে তো ফার্স্ট অফ অল চ্যাপ্টাৰৰ নামটোৱে কৈছে ইলেক্ট্ৰোস্ট্যাটিক্স তা মানে কি ইলেক্ট্ৰো তাৰমানে ৰিলেটেড টু চার্জ ইলেক্ট্ৰিসিটি এন্ড স্ট্যাটিক্স মানে ৰৈ থকা তে চার্জ এনেকুৱা এটা খতৰনাক বস্তু ই যদি ৰৈ থাকে তেতিয়াও ই জেং কৰে আর চার্জ যদি গৈ থাকে তেতিয়াও ইয়াৰ ক্যাৰেক্টাৰিষ্টিক্স কনসিকুৱেন্সেস বেলেগ বেলেগ হৈ যায় ৰেষ্টত থাকিলেও ইয়াৰ ক্যাৰেক্টাৰিষ্টিক্স বহুত দেখুৱায় মোশনত গলেও বহুত ক্যাৰেক্টাৰিষ্টিক্স দেখুৱায় যেনেকৈ ফৰ এক্সাম্পল তোমালোকে ক্লাছ 10ত পাইছিলা if a charge flows then there is electric current তাতে শান্তি নহয় and if there is an electric current then around that there will be a magnetic field so charge গৈ গুছি jo charge movement কৰাৰ লগে লগে কনসিকুৱেন্সেস আহিলে কারেন্ট magnetic field তাৰপিছত magnetic field অহাৰ লগে লগে তাৰ ঢেৰ কনসিকুৱেন্সেস আহিব আৰু ৰৈ থাকিলে চাৰ্জে কি দিয়ে ৰৈ থাকিলে চাৰ্জে দিয়ে ফোর্স ফিল্ড থাকে পটেনশিয়াল দেন এটা কন্ডাক্টৰৰ কাৰণে আমি ক্যাপাসিটেন্স এইখিনি আমি ক্যালকুলেট কৰিব পাৰো so in the study of the beginning of this chapter if we want to do the details the study of this chapter ta amar prothom kotha janibo lagibo what is electric charge so tumaloke khuniba mon gole likhibo para electric charge definition is very critical eta jodi moi karoba khodilu eten tetia hole khodile kobo charge mane ki what is charge just think অলপ দেৰি ভাবাচোন পজ কৰি পেলাই definition না হে পটকে চার্জ মানে কি এনকা হে চার্জ নো কি চার্জ পজিটিভ নেগেটিভ হয় না কি চার্জ কি আকো definition তো নাই definition to it is as like as critical as the time definition of time যেনেকৈ critical হেনকা চার্জৰ definition to critical হলেও মই তোমালোকক কৈছো যে চার্জ থাকে কাৰ ইলেক্ট্ৰন প্ৰটনৰ থাকে তোমাৰ মোৰ না থাকে ভগৱানে এইটো কোৱালিটি অকল ইলেক্ট্ৰনৰ প্ৰটনক দিলে তো চার্জটো কাৰ থাকে ইলেক্ট্ৰন প্ৰটন আৰু ইলেক্ট্ৰন প্ৰটনটো কি বস্তু ইলেক্ট্ৰন প্ৰটনটো হল ফান্ডামেন্টাল কোয়ান্টিটি আর সেই ফান্ডামেন্টাল কোয়ান্টিটি টু চার্জ থকা কারণে দে হ্যাভ সাম স্পেশাল ক্যারেক্টারিস্টিক্স সো ইমানখিনি কথা যদি আমি মিলাই দিও দেন উই ক্যান ডিফাইন চার্জ মই ডেফিনেশনটা বনাইছো তোমালোকৰ কাৰণে সেইটো হল চার্জ ইজ দ্য ইন্ট্রিনসিক প্রপার্টি অফ এলিমেন্টারি পার্টিকল ইন্ট্রিনসিক মানে একদম পিওর বাই বোর্ন প্রপার্টি চার্জ ইন দ্য ইন্ট্রিনসিক প্রপার্টি অফ এলিমেন্টারি পার্টিকল কেটা কোনকিটা ইলেক্ট্রন প্রোটন সেইকিটা because of which jar karone it shows some interaction forces and interaction energy sir interaction force or interaction energy mane ki tar mane hol interaction force mane attraction repulsion hoy charge thoka karone he dutar electron er majot repulsion hoy
এটা ইলেক্ট্ৰন এটা প্ৰটনৰ মাজত এট্ৰেকশ্যন হয় ঠিক আছে সো আকৌ এবাৰ শুনিবা চাৰ্জ ইজ দ্য ইন্ট্ৰিনসিক প্ৰপাৰ্টি অফ এলিমেণ্টাৰী পাৰ্টিকল বিকজ অফ হুইচ দে shows some kind of interaction forces and some kind of interaction energies ঠিক আছে এতিয়া কথাটো হ'ল ইউনিভাৰ্সৰ যিমান চাৰ্জ আছে সেই চাৰ্জটো কিন্তু এটা কনষ্টেন্ট কোৱান্টিটি দে চাৰ্জ কোনো বনাব নোৱাৰে চাৰ্জ কোনো ডেষ্ট্ৰয় কৰিব নোৱাৰে সো এটো হ'ল আমাৰ চাৰ্জ এতিয়া আহি গ'ল how many types of charges are there hetu depending on polarity eta koa hoise positive charge eta koa hoise negative charge so does it mean that the charge which is named as positive tar he charge tur gar uprot ki positive likha asile niki aro tar gar negative likha asile niki no hoy answer to whole people have found that there are two types of charges it means that two types of quantity which can have interaction between them and এই দুটা বস্তুৰ যেটো প্ৰপাৰ্টি পালে সেই প্ৰপাৰ্টি কিটা কি হয় দে হ্যাভ সাম অপোজিট ক্যাৰেক্টাৰ যদি অপোজিট ক্যাৰেক্টাৰ হয় তেনেহলে এটা পজিটিভ দিলে পজিটিভৰ অপোজিট নেগেটিভ হ'ব লাগিব বা এটাক যদি নাম দিলে তেন ইয়েস তেতিয়াহলে আৰু এটা নাম দিব লগিয়া হ'ল তেন নো ঠিক আছে সো সেইকাৰণে ইজি টু কি পজিটিভ আৰু নেগেটিভ দি দিয়া সো দে হ্যাভ নেমড এজ positive and negative charges so this is a very basic thing so I request on the very first class that go through in detail line by line NCERT kitab khon poriba thik ase then after that so types of charge all of you please write in your copy and also please while following the video I request everyone that properly sit in your table with pen and paper and write and attend the class as like is your offline classes okay now next you write fundamental law of electrostatics or fundamental law of electrostatics e ki hoy he hetu eta electrostatics or fundamental law ki hobo pare he beshi dighol nokoru simple kotha jodi positive charge hoy ba negative charge hoy tahator majot ki thake repulsion থাকে আৰু এটা পজিটিভ আৰু এটা যদি নেগেটিভ চাৰ্জ হয় তাহাতৰ মাজত কি থাকে attraction থাকে so the property is that the like charges repel each other and the unlike charges attract each other this is the fundamental law of electrostatics समझ में आ गया बच्चा लोग so अगर ये समझ में आ गया नेक्स्ट लिखो तुम लोग frictional electricity class 7 8 9 monot pelua 7 8 9 ot science kitabrot likha asile je if you have a comb and your dry hair ot khub se ghohibo lagibo phony provided you should have hair on your head not munis na hole no hobo ako ta mane phony ekhon loi pelai khub murot jodi ghohi thaka and with that comb phony khon loi pelai jodi এনেকে সৰু সৰু কাগজৰ টুকুৰাৰ ওচৰত যদি এনেকা কমটো তুমি যদি লগাই দিয়া then you see that these pitches will be attracted এনেকে attract কৰিলে this is because of electricity আমি পঢ়িছিলো সৰু ক্লাছত পঢ়িছিলো this is because of electricity but এতিয়া ডাঙৰ ক্লাছত পঢ়িম যে that is because of electricity all right but why because of electricity to হৈছে এটো আমি পঢ়িম তেতিয়া আমি পঢ়িছিলো yes it happens now in 12 we will study why it happens so this phenomenon is known as frictional electricity because we have done friction of this comb with our hair and it gets the capacity so that it can attract the small pieces of paper now the question is that why it happens that is that we are going to study eta kotha to hol what is frictional electricity hol tumaloke khuniba when two bodies are rubbed together then due to friction one of the rub bodies acquires positive charge and the other body gets negative charge this thus the electricity produced by means of this process is known as frictional electricity tamne this is a suppose silk cloth and this is a suppose glass rod glass page number 3 de poriba de gene kotha likha ase this is a glass rod or anything if you rub this glass rod a glass rod to jodi ate neke ghohi thaka then after few minutes of rubbing you can find that one body will be positively charged and another body will be negatively charged
So you see, by means of rubbing, I can charge one body positive and another body negative charge kori dibo paru. This process of producing electricity by means of friction is known as take ami ki boli ko frictional electricity boli ko. Thik ase buji palu. Etia kothatu hol je ghohile charge kiyo hoy. Why? This happens because of the property. This happens because of the property ki boli kolo he property tor naam tu hol work function. Eta work function mane ki asle? Work function, you can remember dual nature of radiation. Some chapter is being taught to you by your teacher in chemistry. Tat koa asle ki work function mane ki? Suppose there is a piece of metal aru he metalot mane eta electron eta ki ase innermost surface ot mane electron bur generally ki hoy outermost surface ot amar thake he electron kita free electron hoy no jano. So electrons are attracted in the outermost surface. Electron kita mane valence shell ot thoka electron bur ase aru he electron bur ki hoy jodi free hoy then they take part in conduction. Kintu eta metalor bhitorot thoka jibur atom ase he atom bur atom ase no jano. He atom buror ei je outermost jibur electron ase he electron khini jodi free kori dibo paru surface ot jodi ani dibo paru tetia he ei electron khini ki koribo pare conduction koribo pare. Kintu electron khini to nije nije nahe. Electron khini anibole hole ami electron khini bahiror pura ki dibo par lagibo energy dibo lagibo. With that energy the electron can escape from this bonding. A bonding or pura escape hoi pelai eta level ot ahi jay jetok ami conduction band ba conduction level boli ko aru hetu level ot ahi joar pisot mane surface ot ahi joar pisot they can take part in the conduction. Now the question is that electron burok bonding or pura detach kori pelai surface ot anibo karone detach kori pelai surface ot anibo karone jitu energy dibo lage he energy to koa hoy work function. Thik ase? So work function is the minimum energy which is required for a metal surface so that we can liberate the electron to its surface so that it can take part in the conduction. Now the question is that suppose there are two bodies, etu eta body yar naam suppose x, etu aro eta body yar naam suppose y. Yar work function besi, yar work function kom. The question is that in which body, in which material a aru b x aru y er majot kuntu body kuntu material ot electron to agot release hobo. Answer to hol jar work function kom hey material to electron buro kom energy dile hi surface ot gusi ahibo. Ar jar work function besi tar electron buro bahut besi energy diar pisothe electron kini surface ot ahibo. So the material having lower work function will release the electron first to the surface and the material having higher work function will take some time to release the electron to the surface in comparison with the other. Thik ase? Ei kotha to buji palu? Etia kotha to hol suppose there are two bodies. One body is A, another body is B. Thik ase? One body is A, another body is B. These two bodies are rubbed against each other. Eta antur logot ghohise mane friction hoise suppose এই বডিটো ইয়াত এনেকে আনি পেলাই কি কৰিছে এই বডিটো ঠিকছে ইয়াত ঘহিছে মানে যেতিয়া ঘহিব এট দা পয়েন্ট অফ কন্টাক্ট তাত কি প্ৰডিউস হ'ব হিট প্ৰডিউস হ'ব হিট মানে কি হিট ইজ এ ফর্ম অফ এনার্জি হে এনার্জিটো কোনে পাব এ আৰু বি দুইটাই পাব বিকজ হে দুটা বস্তু ঘহিছে কাৰণে হিট প্ৰডিউস হৈছে সো হে হিটটো এ টু যাব বি টু যাব আৰু হে হিটটো কি হয় এনার্জি আৰু হে এনার্জিটো পাই যোৱাৰ লগে লগে এই যে দুটা সারফেসৰ যে ইলেক্ট্রনবোৰ আছে হে ইলেক্ট্রনবোৰটো এনার্জিটো পাবলৈ আৰম্ভ কৰিব ৰাইট এতিয়া কথাটো হ'ল এই যে বডিটো আছে ইয়াৰ ওয়ার্ক ফাংশন সাপোজ বেছি ইয়াৰ ওয়ার্ক ফাংশন সাপোজ কম তেনেহলে কোনটো বডিত ইলেক্ট্রনটো বেছি আগত ৰিলিজ হ'ব যাৰ ওয়ার্ক ফাংশন কম সেই মেটেৰিয়েলটোৱে এনার্জি পালে সোনকালে ইলেক্ট্রনটো ৰিলিজ কৰি দিয়ে সো এ আৰু বি কি এনার্জি পাইছে হিট এনার্জি কোৰ পৰা পাইছে ফ্ৰিকশনৰ পৰা পাইছে সো ফ্ৰিকশনৰ পৰা যেটো হিট এনার্জি এ আৰু বি পাইছে হে এনার্জিটো লৈ এ আৰু বি এ ইলেক্ট্রন ৰিলিজ কৰিব এ আৰু বিৰ মাজত যদি বিৰ ওয়ার্ক ফাংশন কম তাৰ মানে ই সোনকালে ইলেক্ট্রনটো ৰিলিজ কৰিব আৰম্ভ কৰিব আৰু ই দেৰিকে কৰিব
আৰু সেই ৰিলিজ কৰিবলৈ আৰম্ভ কৰোঁতে ই সোনকালে ইলেক্ট্ৰনটো অলৰেডি ৰিলিজ কৰিলে ছাৰ্ফেচত আহিয়ে গ'ল আৰু ইয়াৰ এতিয়ালৈকে ছাৰ্ফেচত আহি পোৱা নাই এতিয়া কথাটো হ'ল ইয়াৰ আগতে ছাৰ্ফেচত আহি গ'ল ইয়াৰ ছাৰ্ফেচত আহি পোৱা নাই তো ছাৰ্ফেচত আহি যোৱাৰ পিছতো যদি তুমি ঘঁহি থাকা এইটো ইয়াৰ ছাৰ্ফেচত অলৰেডি ইলেক্ট্ৰন আহি গ'ল ইয়াত অহা নাই এতিয়াও তাৰপিছত আহি যোৱাৰ পিছতো যদি তুমি ঘঁহি থাকা তেনেহ'লে ছাৰ্ফেচত থকা ইলেক্ট্ৰনটো এই ইয়াতে ৰিলিজ ট্ৰেন্সফাৰ কৰি দিব নাই অবভিয়াছলি কৰি দিব কৰি দিয়াৰ লগে লগে কি হ'ব ইয়াত অলপ ইলেক্ট্ৰন কমি যাব আৰু ইলেক্ট্ৰন কমি গ'ল মানে বি ছাৰ্ফেচ উইল বি পজিটিভলি চাৰ্জড এণ্ড এ উইল বি কি হ'ব নিগেটিভলি চাৰ্জ কাৰণ এটোৱে ইয়াৰ পৰা অলপ ইলেক্ট্ৰন লৈ ল'লে This is how, in terms of work function, we can explain how one body can be negatively charged and the other body can be positively charged. Hope you have understood this one. So, here a question ahead. What are the two most important changes we can observe in friction and electricity? Answer to whole. In case of friction and electricity, the body having lower work function get positively charged and the body having higher work function get negatively charged. 1 point. Point number 2, the body which is positively charged loses a definite number of electron. It means that the body which is positively charged loses a fraction of mass. Electron eri dia mane olop mass komi joa. And the body which is negatively charged gains a fraction of mass. So etu por important question etu porikha ahibo pare. This is the two important point because of what are the changes we can observe because of friction and electricity. It will changes. One will be positively charged, another will be negatively charged, and one is going to gain some mass, one is going to lose some mass. So here for question ahibo, what do you mean by friction and electricity? Explain in terms of work function. ঠিক আছে লগত আহিব what are the two important changes you can observe when electricity is produced by means of friction. So hope তোমালোকে বুজি পালা চাগে এটো ভালকে বুজি পালা এতিয়া আমি পঢ়িম নেক্সট টপিকটো হ'ল তোমালোকে লিখা গোল্ড লিফ ইলেক্ট্ৰোস্কোপ কি বুলি কলো গোল্ড লিফ ইলেক্ট্ৰোস্কোপ ঠিক আছে কিতাপতে আছে NCERT কিতাপতে আছে তোমালোকে ভালকে চাবা সো এটা আমি ডায়াগ্ৰামটো আঁকি লওঁ দে সো স্টার্ট কৰো টপিকটো আমি গোল্ড লিফ ইলেক্ট্ৰোস্কোপ ডায়াগ্ৰামটো তোমালোকে আঁকি লোৱা সো ফার্স্ট অফ অল এই ডিভাইসটোৰ কামটো কি হয় যে সাপোজ তোমাৰ ওচৰত এনেকা নেইল এটা আছে সাপোজ গজাল এটা আছে তোমাৰ ওচৰত দে বা তোমাৰ ওচৰত মেটালিক স্কেল এটা আছে বা এনিথিং ইউ হ্যাড সেই বস্তুটোৰ গাত চাৰ্জ আছে নে নাই জানিবৰ কাৰণে তুমি এই ডিভাইসটো ইউজ কৰিব পাৰা It is a device used to detect the presence and the nature of electric charges. Nature to janibo pari. Nature of electric charges on a body where ঠিক আছে It is a device used to detect the presence of charges in a body known as electroscope. It is a sensitive and commonly used type of apparatus to know the presence of charge. Eto charge janibo karone. Simple kotha soa eto eta cork jate yat air hobo nware. এটা একটা মেটালিক রড এটা একটা প্লেট এটা হল গোল্ড লিফ সোণৰ পাত স্যার গোল্ডে কেলে লগায় বিকজ গোল্ড ইজ দ্য পিউরেস্ট মেটেল ওয়ান অফ দ্য পিউরেস্ট মেটেল তাতকে বেশি পিওর বুলি ক'লে প্লেটিনাম আমি জানো এতিয়া সিম্পল কথা সাপোজ স্কেলটো সাপোজ এই মোৰ ডাষ্টাৰটো ধৰ নাই ডাষ্টাৰটোত ইয়াত চাৰ্জ আছে নে নাই জানিব লাগে চাৰ্জ আছে নে নাই জানিবৰ কাৰণে মই কি কৰিলোঁ এইটো ইয়াত লগাই দিলোঁ লগাই দিয়াৰ লগে লগে কি হ'ব চাৰ্জটো ফৰফৰাই ফেলে আহি যাব আহি পেলাই এই যে প্লেট দুটা আসলে প্লেট দুটা এনেকৈ লাগি থাকে জেনেৰেলি ফৰফৰাই চাৰ্জটো অহাৰ লগে লগে এইটো প্লেটতো চাৰ্জ আহিব এইটো প্লেটতো চাৰ্জ আহিব তো সেম যদি চাৰ্জ আহে তেতিয়াহ'লে অবভিয়াছলি এটা প্লেট আনটো প্লেটক ৰিপেল কৰিব নাই বুজা ইয়াত যদি কিবা চাৰ্জ বডি এটা লগাই দিওঁ চাৰ্জটো ইয়াৰ মাজেৰে আহিব ইয়াতো সাপোজ যিটো বডি লগালোঁ এই বডিটোৰ এই মাথাটোত সাপোজ পজিটিভ চাৰ্জ আছিলে সো পজিটিভ চাৰ্জ ইয়াৰ মাজেৰে আহিব তো এই প্লেটটো পজিটিভ চাৰ্জ পাব এই প্লেটটো পজিটিভ চাৰ্জ পাব যদি পজিটিভ চাৰ্জ পায় এটা আনটোৰ পৰা ৰিপেল হৈ যাব সো কিবা এটা বডি যদি ইয়াত টাচ কৰাৰ লগে লগে এই দুটা মাথা ৰিপেল হৈ যায় তাৰমানে আমি গম পাম যে এই বডিটোত চাৰ্জ আছিলে আৰু যদি প্লেটটো একো মতলবে নাই হাৱাই নিদিয়ে যেনেকুৱা আছে এনেকুৱা দীঘল হৈ থাকি গ'ল
তাৰমানে যিটো বডি চাৰ্জ টাচ কৰিছোঁ তাত কোনো চাৰ্জ নাই দিছ ইজ হাউ দিছ বডি কেন গিভছ দ্য প্ৰেজেঞ্চ অফ চাৰ্জ অন এ বডি এইটো সময় গ'ল্ড টিপ ইলেক্ট্ৰস্কোপ এইটো তোমালোকে ভালকৈ পঢ়িবা দেই তোমালোকে কিতাপ NCERT এখনৰ পৰা পঢ়িবা এইটো কুৱেশ্যন আহিছিলে কেতিয়াবা হা আফটাৰ ডেট ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক এই টপিকটো তোমালোকে লিখা এই টপিকটো হ'ল ইউ ৰাইট ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন কি বুলি ক'লোঁ ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন তাৰমানে কি এইটো এটা মেটেলিক বডি হে ये कोई भी मेटेलिक बॉडी है यार नाम ए और बी बॉडी तो नाम ए बी ये बॉडी तो मेटेलिक बॉडी डू दिस बॉडी हैव सम फ्री चार्ज एट एनी एंड कोनोबा एंडत किबा फ्री चार्ज আছে নেকি নাই एवरी मेटल इज इलेक्ट्रिकली न्यूट्रल জানো আমি সো এই বডিটোৰ ওচৰত মই কি কৰিলো বেলেগ এটা বডি লৈ আহিলো সি বডি এটা যত সি বডিটো দেখি যায় নেগেটিভ চাৰ্জ আছে যেতিয়া এনেকুৱা এটা বডি সি বডি এটা ইয়াৰ ওচৰত লৈ আহিলো এই নেগেটিভখিনি কি কৰিব এইটো এণ্ডত নেগেটিভ পজিটিভ সমান হৈ আছিলে নাই তাৰমানে এইটো মেটেল তো মেটেল মানে এইটো ইলেক্ট্ৰিকেলি নিউট্ৰেল তাৰমানে ইচ এণ্ড এভৰি পইণ্টত পজিটিভ নেগেটিভ ইকুৱেল হৈ আছে যেতিয়া নেগেটিভলি চাৰ্জ বডি এটা লৈ আহিলো ই কি কৰিব এইটো এণ্ডত যিবোৰ নেগেটিভ আছে গোটেইকেইটাক এফালে ঠেলি পঠিয়াই দিব তাৰমানে সিটো এণ্ডত গোটেইখিনি নেগেটিভ গুচি গ'ল তাৰমানে ইয়াত অকল কি থাকি গ'ল ইয়াত অকল পজিটিভখিনি থাকি যাব ঠিক আছে সো দিছ প্ৰচেছ অফ ইলেক্ট্ৰিফাইং এ বডি এটা এণ্ড পজিটিভ আৰু এটা নেগেটিভ যে কৰি দিলোঁ দিছ প্ৰচেছ অফ ইলেক্ট্ৰিফাইং এ বডি বিকজ অফ দ্য প্ৰেজেঞ্চ অফ আনাদাৰ বডি ইজ ন'ন এজ ইলেক্ট্ৰষ্টেটিক ইণ্ডাকশ্যন এণ্ড দিছ ইজ এ টেম্পৰাৰী ইলেক্ট্ৰিফিকেশ্যন জানানে বিকজ এজ লং এজ দ্য বডি চি উইল বি ইন প্ৰেজেঞ্চ অফ দিছ বডি during that time only this end will be positive this end will be negative and if you remove the body C then again this body will become neutral this process is known as electrostatic induction ঠিক আছে কথাটো বুজি পালো সো এটো পজিটিভ হৈ থাকিব এটো আমাৰ কি হ'ব নেগেটিভ হৈ থাকিব এতিয়া আৰু এটা কথা ইয়াতে তোমালোকে লিখি ল'ব পাৰা the charges main ঘটনাটো কোনে কৰিছে C এ কৰিছে লিখি লোৱা The charges of C are termed as inducing charge. এটো কি বুলি কয় inducing charge. ঠিক আছে ই কি কৰিলে ইলেক্ট্ৰনখিনি হেফালে পঠিয়াই দিলে The charges of end A এণ্ডত যিটো পজিটিভ আছে হেতু কোৱা হয় বাউন্ড চাৰ্জ তাৰমানে পজিটিভ চাৰ্জটো বাউন্ড চাৰ্জ ৰৈ আছে আৰু সেই যে হিফালে যে গুচি গ'ল ইলেক্ট্ৰনখিনি ইয়াক কোৱা হয় ফ্ৰী ইনডিউসড চাৰ্জ ই মেইন ঘটনাটো কৰিছে ইনডিউসিং চাৰ্জ এটো বাউন্ড চাৰ্জ এটো ফ্ৰী ইনডিউসড চাৰ্জ বুলি কয় দে এটো হল আমাৰ ইলেক্ট্ৰোষ্টেটিক ইণ্ডাকশ্যন সো ইয়াৰ পৰা এটা কুৱেশ্যন বেংকটো আছে আৰু সেই কুৱেশ্যন বেংকত যিটো কুৱেশ্যন আছে তাৰ কুৱেশ্যনটো লিখি ল'বা তোমালোকে আৰু সেই কুৱেশ্যনটো কি কুৱেশ্যনটো লিখা হোৱাট ইজ দ্য কণ্ডিশ্যন ফৰ মেক্সিমাম ইণ্ডাকশ্যন হোৱাট ইজ দ্য কণ্ডিশ্যন ফৰ মেক্সিমাম ইণ্ডাকশ্যন ঠিক আছে তাৰ আনচাৰটো কি তাকো এবাৰ কৈছোঁ ইণ্ডাকশ্যন হ'লে এই যদি বডিটো আনো সো এইটো পজিটিভলি চাৰ্জ হৈ যাব আৰু এই ইলেক্ট্ৰনটো ঠেলি ইফালে দিব সো সেইটো নেগেটিভলি চাৰ্জ হৈ যাব এতিয়া এই যে বডি চি সাপোজ মই ধৰি ল'লোঁ এই ডাষ্টাৰটো বডি চিটো যদি দূৰত থাকে তাৰমানে ইয়াত ইণ্ডাকশ্যনটো বহুত কম হ'ব এই বডি চিটো মই যিমানে এনেকৈ ওচৰত লৈ আহিম ইমানে এই ইণ্ডাকশ্যন মানে বেছিকৈ ইলেক্ট্ৰন ঠেলিব নাই সো বডি চিটো যদি মই একদম ওচৰত লৈ ইমানখিনি লৈ যাওঁ তেতিয়াহ'লে ইণ্ডাকশ্যনটো বহুত বেছি হ'ব ইয়াক যদি মই আৰু অলপ ওচৰত লৈ যাওঁ তেতিয়াহ'লে ইণ্ডাকশ্যন অবভিয়াছলি আৰু বেছি হ'ব ইট মিন ডেট as much we bring the body C closer to AB that much more induction will take place ঠিক আছে তাৰমানে C বডিটো মই ইয়াৰ যিমান ওচৰত লৈ যাম সিমানে ইণ্ডাকশ্যন বেছি হ'ব এতিয়া বহুত ওচৰত মানে কিমান ওচৰত একেবাৰে ওচৰত যদি লৈ যাওঁ তেতিয়াহ'লে ইণ্ডাকশ্যনটো সবতকে বেছি হয় বুলি কয় এতিয়া একেবাৰে ওচৰত লৈ যাওঁ একেবাৰে ওচৰত যে ক'লোঁ ইয়াৰ কিবা নাম আছে নেকি আছে তাৰমানে ইয়াক যদি মই একেবাৰে ওচৰত লৈ যাওঁ তেতিয়াহ'লে যিটো ইণ্ডাকশ্যন হ'ব সেইটো মেক্সিমাম সেই যে একেবাৰে ওচৰত যে লৈ গ'লোঁ এই ডিষ্টেঞ্চ কিবা ইয়াৰ নাম আছে নেকি আছে সেইটো কোৱা হয় মিনিমাম ভেকুৱাম ডিষ্টেঞ্চ কি বুলি ক'লোঁ মিনিমাম ভেকুৱাম ডিষ্টেঞ্চ মনত ৰাখিবা
if the inducing body is placed at minimum vacuum distance from the induced body, then the induction is maximum. মনত থবা দেই, ঠিক আছে? এতিয়া নেক্সট পঢ়িম আমি বেসিক properties of electric charges. মনত থবা দেই, বেসিক properties of electric charges. বেসিক property বুলি ক'লে ভেৰাইটিজ বুকত তোমালোকে বহুত কথা পাবা যে property মানে চাৰ্জ can be positive, চাৰ্জ can be negative, লাইক চাৰ্জৰ মাজত attract, আনলাইক চাৰ্জৰ মাজত repel, সেইবোৰ ঢেৰ কথা পাবা। বাট বেসিক property কিন্তু তিনিটা NCERT লিখা আছে, সেই তিনিটাই লিখিবা। আমিও সৰুৰ পৰা সেই তিনিটাই পঢ়ি আহিছিলোঁ। সেইটো হ'ল নম্বৰ 1, চাৰ্জ is quantized. What is the meaning of quantized? Charge is quantized মানে সাপোজ যিকোনো এটা বডি এটা আছে দেই, যিকোনো এটা বডি আছে, এই বডিটোৰ ভিতৰত কিবা এটা চাৰ্জ আছে, ঠিক আছে? সেই চাৰ্জটো কিমান হ'ব? তো সাইণ্টিষ্টখিনিয়ে ক'লে যে সেই চাৰ্জটো কিমান হ'ব জানানে? ডেট চাৰ্জ উইল বি কি হ'ব? 1.6 × 10⁻⁻19 আছে, যে তাৰ কিবা এটা মাল্টিপুল হ'ব। আৰু যিটো বস্তু মাল্টিপুল হ'ব, যিটো কোৱান্টিটি হ'ব, ডেট শুড বি এন ইণ্টিজাৰ, এইটো ফ্ৰেকশ্যন হ'ব নোৱাৰে। তাৰমানে চাৰ্জ অফ এনি অবজেক্ট ইজ এন ইণ্টিগ্ৰেল মানে এটা গোটা সংখ্যা, এটা মানে এটা হোল নাম্বাৰ, ঠিক আছে? দ্য চাৰ্জ অফ এনি অবজেক্ট ইজ এন ইণ্টিগ্ৰেল মাল্টিপুল অফ দ্য চাৰ্জ অফ এন ইলেক্ট্ৰন, ঠিক আছে? ঠিক আছে, তাৰমানে চাৰ্জ অফ এনি বডি, যিকোনো এটা বডি, চাপ'জ এই কলমটোৱে ধৰা, এই কলমটোতে কিবা এটা চাৰ্জ আছে, এই কলমটো মই মুখনিত লাখিছোঁ আৰু এনেকৈ দেই, এই কলমটোতে কিবা এটা চাৰ্জ আছে। চাৰ্জ অফ এনি অবজেক্ট ইজ এন কি হ'ব? ইণ্টিগ্ৰেল মাল্টিপুল অফ দ্য চাৰ্জ অফ দ্য ইলেক্ট্ৰন, ঠিক আছে? ঠিক আছে, আৰু চাৰ্জ অফ দ্য ইলেক্ট্ৰনটোক ই বুলি কয়, চ' সেইকাৰণে কিউ ইকুৱেল টু এন ই বুলি কয়। আৰু সেই চাৰ্জটো পজিটিভো হ'ব পাৰে, নিগেটিভো হ'ব পাৰে, চ' সেইকাৰণে আমি কি লিখোঁ? প্লাছ মাইনাছ এন ই। চ' হোৱাট ইজ কোৱান্টাইজেশ্যন অফ চাৰ্জ? ডাইৰেক্ট পৰীক্ষাত আহে এইটো। এটা আনচাৰটো হ'ল চাৰ্জ অফ এনি অবজেক্ট ইজ এন ইণ্টিগ্ৰেল মাল্টিপুল অফ দ্য বেচিক চাৰ্জ, ঠিক আছে? ইট ইজ এন ইনটু ই। আৰু এনটো কি হ'ব? এন শুড বি এন ইণ্টিজাৰ। এইটো হৈ গ'ল আমাৰ কোৱান্টাইজেশ্যন অফ চাৰ্জ। হোপ ইউ আণ্ডাৰষ্টুড দেই, ঠিক আছেনে? এতিয়া কোৱান্টাইজেশ্যনত এটা কথা আহে দেই, কোৱান্টাইজেশ্যনত এটা কুৱেশ্যন, কথা এটা তোমালোকে শুনিবা। দিছ ফেক্ট ইজ টাৰ্মড এজ কোৱান্টাইজেশ্যন অফ চাৰ্জ, ঠিক আছে? দ্য ফেক্ট অফ কোৱান্টাইজেশ্যন কেন বি, কুৱেশ্যন এটা আহে পৰীক্ষাত, হোৱাট ইজ কোৱান্টাইজেশ্যন অফ চাৰ্জ? আহি গ'ল 1 নম্বৰ, 2 নম্বৰ আহিব, লগতে আৰু এটা লগাই দিব, আণ্ডাৰ হোৱাট কণ্ডিশ্যন কোৱান্টাইজেশ্যন যে তুমি কৈ আছা, তাৰমানে চাৰ্জ অফ এনি বডি, এনি অবজেক্ট কি হয়? ইজ কিউ ইকুৱেল টু প্লাছ মাইনাছ এন ই। সেইটো হ'ল কোৱান্টাইজেশ্যন, তাৰমানে যিকোনো বডিৰ চাৰ্জ এইটো হ'ব। কিন্তু পৰীক্ষাত এটা কুৱেশ্যন আহে, কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য কণ্ডিশ্যন এট হুইচ কোৱান্টাইজেশ্যন অফ চাৰ্জ কেন বি ইগন'ৰ্ড? এইটো আজিৰ দিনৰ হোমৱৰ্ক, আৰু সেইটো NCERT ভিতৰত লিখা আছে, তোমালোকে পঢ়ি পেলাই আনচাৰ মোক ক'বা। চ' ঠিক আছে, চ' কোৱান্টাইজেশ্যন অফ চাৰ্জ শেষ হ'ল। কোৱান্টাইজেশ্যন অফ চাৰ্জৰ হোমৱৰ্কটো হ'ল আণ্ডাৰ হোৱাট কণ্ডিশ্যন কোৱান্টাইজেশ্যন অফ চাৰ্জ কেন বি ইগন'ৰ্ড। অ'কে, চ' নেক্সট উই কাম টু প্ৰপাৰ্টি নাম্বাৰ 2, এণ্ড দ্য প্ৰপাৰ্টি নাম্বাৰ 2 হ'ল যে কনজাৰ্ভেশ্যন অফ চাৰ্জ। কনজাৰ্ভেশ্যন অফ চাৰ্জ, তাৰ মিনিংটো হ'ল চাৰ্জ, তাৰমানে কনজাৰ্ভেশ্যন অফ চাৰ্জটোৱে কি কৈছে? দ্য টোটেল চাৰ্জ অফ এন আইচলেটেড ছিষ্টেম অলৱেজ ৰিমেইন কনষ্টেণ্ট, ঠিক আছে? নো ওৱান কেন, লগতে কথাটো এইটোও কৈছে যে নো ওৱান কেন ক্ৰিয়েট চাৰ্জ, নো ওৱান কেন ডেষ্ট্ৰয় দ্য চাৰ্জ। তাৰমানে চাৰ্জ অলমষ্ট ইউনিভাৰ্চত যিমান আছে সিমানেই থাকিব, নো ওৱান কেন ক্ৰিয়েট দ্য চাৰ্জ, নো ওৱান কেন ডেষ্ট্ৰয় অলছ'। ইট মিন ডেট দ্য চাৰ্জ অফ দ্য হোল ইউনিভাৰ্চ ৰিমেইন কনষ্টেণ্ট, ঠিক আছে? চ' কনজাৰ্ভেশ্যন অফ চাৰ্জটোৱে কৈছে যে কোনো চাৰ্জ বনাব নোৱাৰে, কোনো চাৰ্জ ডেষ্ট্ৰয় কৰিব নোৱাৰে, ঠিক আছে? চ' আমি দুটা প্ৰপাৰ্টি পঢ়িলোঁ, কোৱান্টাইজেশ্যন আৰু এটা কনজাৰ্ভেশ্যন। আৰু নাম্বাৰ 3 প্ৰপাৰ্টিটো আহিব এডিটিভিটি অফ চাৰ্জ। চাৰ্জৰ এডিটিভিটি প্ৰপাৰ্টি মানে কি? চাৰ্জৰ এডিটিভিটি প্ৰপাৰ্টি মানে কি? ছাপ'জ কিবা এটা বডিত 10টা ইলেক্ট্ৰন আছে, 3টা প্ৰটন আছে, তাৰমানে -10 আৰু +3, তাৰমানে টোটেল চাৰ্জ কিমান হ'ব? -7। এইটো হ'ল এডিটিভিটি অফ এ চাৰ্জ। তাৰমানে ইলেক্ট্ৰিক চাৰ্জ ইজ এ স্কেলাৰ কোৱান্টিটি, the total charge of a body is equal to the algebraic sum of charges located at different points or in different regions of the body.
So এইটোৱে আমাৰ তিনিটা property. What are the three basic property? Charge is quantized, charge is conserved, and the additivity of the charge. So hopefully all of you have understood. Ekdom simple beginning part to kolu. Next we'll study about Coulomb's law in electrostatics. Tar pisor pora Coulomb's law pora electric force ahibo, then electric field ahibo, then field or application ahibo, then ami field intensity uliam. So ekhini ahi goi thakibo. So ekhini tomaloke bhalke kitabot poriba aru bhalke saba. Thik ase? Hobo. This is the first class.